নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোক সদতিকে এছিয়ান কাৰেণ্ট এফেয়াৰ আৰু মেনি আপডেট ইউটিউব চেনেলৰ ভিডিঅ'লৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, এইমাত্ৰ আহিছে এটা বহুতেই ভাল খবৰ অসম পুলিচৰ ফালৰ পৰা। অসম পুলিচৰ এডমিট কাৰ্ড ডাউনলোড কৰাৰ লিংকটো আপোনালোকৰ অ'পেন কৰি দিব। 20 জুনৰ পৰা 5 জুলাইলৈকে, 20 জুনৰ পৰা অহা 20 জুনৰ পৰা আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড কৰা লিংকবোৰ অ'পেন কৰি দিব। গতিকে আপোনালোক মই গোটেইখিনি ক'ম, তাৰ আগতে মই অফিচিয়েল ৱেবছাইটটো লৈ যাব বিচাৰোঁ। অফিচিয়েল ৱেবছাইটটো লৈ গৈ যিটো নটিচ আহিছে সেই নটিচটো আপোনালোক দেখুৱাব বিচাৰোঁ। এইমাত্ৰ নটিচটো আহিছে, গতিকে আপোনালোক মই দেখাই দিম। তাৰ আগতে যদি আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওঁ নাই, এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, হাতত থকা বেল আইকনটো দবাই নটিফিকেশ্যন অন কৰি লওক, আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আপোনালোকে বন্ধু বান্ধৱীসকল শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ। এতিয়া ব্লগবোৰ আমি যিটো অফিচিয়েল ৱেবছাইট আছে সেইটো চাই লওঁ। চ' বন্ধু বান্ধৱীসকল, এইটো চাওক, এই নটিচটো আপোনালোকে চাব। এই ৱেবছাইটটোলৈ আহিলে আপোনালোকে নিজেও চাব পাৰিব, বা মই আপোনালোক ডাইৰেক্ট লিংকটো, যিটো নটিচ আছে সেই নটিচটো ডাইৰেক্ট লিংকটো আমি ডেছক্ৰিপশ্যনত দিম, তাৰপৰা আপোনালোকে চাই ল'ব পাৰিব। ইয়াত আপোনালোকে নটিচটো আহিছে আজিৰ তাৰিখৰ দিনা আহিছে, আজি 15 তাৰিখৰ দিনা অলপ আগত আহিছে। গতিকে ইয়াত আপোনাৰ ৰিক্ৰুইটমেণ্ট ফৰ দ্য 41 জুনিয়ৰ এছিষ্টেণ্ট গ্ৰেড 3 পষ্ট এডভাৰ্টাইজমেণ্ট ডেটেড অন 2016 চনত যি 41টা জুনিয়ৰ এছিষ্টেণ্টৰ পদৰ কাৰণে ৰিক্ৰুইটমেণ্ট ওলাইছিলে, সেই ৰিক্ৰুইটমেণ্ট মানে আপোনাৰ কি হেডকোৱাৰ্টাৰ্ছৰ কাৰণে, তাৰ কাৰণে এই নটিচখন আহিছে। এই নটিচটো আপোনালোকে চালে দেখা হ'ব, মই নটিচটো আপোনালোক দেখাই আছোঁ। চ' বন্ধু বান্ধৱীসকল, এইখন নটিচ, এই নটিচখন আপোনালোকে চালে দেখা হ'ব যে ইয়াত কৈছে যে 41টা জুনিয়ৰ এছিষ্টেণ্ট পদ অসম পুলিচৰ হেডকোৱাৰ্টাৰ্ছৰ কাৰণে যি ৰিকুইটমেণ্টটো বিচাৰিছিলে 2016 চনত, তাৰ এডমিট কাৰ্ডবোৰ ডাউনলোড কৰিব পাৰিব 20 তাৰিখৰ পৰা, 20/6/2020ৰ পৰা আপোনালোকে 5/7/2020, মানে জুনৰ 20 তাৰিখৰ পৰা জুলাইৰ 5 তাৰিখৰ ভিতৰত আপোনালোকে এডমিট কাৰ্ডবোৰ ডাউনলোড কৰি ল'ব পাৰিব। তাৰ কাৰণে আপোনালোকে এই ৱেবছাইটটোলৈ ভিজিট কৰিব লাগিব, SLP RB Assam.in, এই ৱেবছাইটটো ভিজিট কৰি আপোনালোকে পাব পাৰিব। এই সময়খিনিৰ ভিতৰত, মানে এই যিটো দুটা ডেট দিছে, এই দুটাৰ ডেটৰ ভিতৰত যদি আপোনালোকে এডমিট যদি এপ্লাই কৰিছিলে, এডমিট কাৰ্ডবোৰ যদি ডাউনলোড নকৰে, তেনেহ'লে পিছত আৰু ডাউনলোড কৰিব নোৱাৰিব বা ৰিটেন পৰীক্ষা দিব নোৱাৰিব, এনেকুৱা ধৰণৰ কথাবোৰ কৈছে। গতিকে আপোনালোকে ডাউনলোড যদি এপ্লাই কৰিছিলে 2016 চনৰ এই 41টা যি ৰিকুইটমেণ্ট বিচাৰিছিলে জুনিয়ৰ এছিষ্টেণ্টৰ এই গ্ৰেড 3 লেভেলৰ পষ্টৰ কাৰণে, তাৰ কাৰণে আপোনালোকে এতিয়া এডমিট কাৰ্ড ডাউনলোড কৰি ল'ব পাৰিব 20 তাৰিখৰ পৰা। গতিকে বন্ধুসকল, এইটো এটা বহুতেই ভাল হ'ব বুলি ক'ব লাগিব। এনেকুৱা এতিয়া অসম পুলিচৰ ফালৰ পৰা বাকী যিবোৰ ৰিক্ৰুইটমেণ্ট আছে, ABUPৰে হওক বা আৰু বাকী যিবোৰ APRO বা জেইল ৱাৰ্ডেনৰ হওক, তেনেকুৱা ধৰণৰ ৰিক্ৰুইটমেণ্টৰ যিবোৰ প্ৰচেছ আছে, সেই প্ৰচেছবোৰ আমি অতি সোনকালে আশা কৰিব পাৰোঁ যে অতি সোনকালে তেওঁলোকে এডমিট কাৰ্ডবোৰ ডাউনলোড কৰিব দিব বা প্ৰচেছবোৰ আগবঢ়াব। গতিকে এটা বহুতেই ভাল হ'ব। আপোনালোকে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিয়ক ভিডিঅ'টো, আৰু আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ আপডেটবোৰ পাই থাকিবৰ কাৰণে। গতিকে ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ। আপোনালোকৰ নিৰ্ভৰ হওক, থেংক ইউ, ধন্যবাদ।